স্বাগতম জানাইছো মোর ইউটিউব চ্যানেলৰ অন্য এটা নতুন ব্লগৰ মাজলৈ। আজি সুনিতে পটককে কল কৰিলে, মোক কল কৰি কলে যে হিহঁতৰ ঘৰৰ সাইডৰ মানুহ ঘৰত সাপ এটা ওলাইছে, চাই দিব লাগে কি সাপ। সাপটো ঘৰৰ ভিতৰত নাই, বাহিৰতে আছে, তথাপিতো মানুহবিলাকে ভয় খাই আছে। বলক দেখুৱাওঁ সাপটো কি হয়। ইন্দো চাইনিজ রেড স্নেক এটা থাকবে একো নহয়, এটা অবিষাক্ত খাব। ইন্দো চাইনিজ নালাগে, থাক ভালেই থাকিবলে, অবিষাক্ত খাব, একো টেনশ্যন ল'ব নালাগে। নোসোমাই বিষ নাই, আৰু এইটো বহুত নিমাখিত খাব, টেনশ্যন ল'ব নালাগে। চাওক এইটো, এইটো হৈছে এটা ইন্দো চাইনিজ ৰেড স্নেক, অসমীয়াত চেঙেলি গুম খাব, অবিষাক্ত খাব। মানুহঘৰে ভয় খাই আছে, সেইকাৰণে ইয়াক অকণমান ছাইডত এৰি দিম। এনেকৈ বাহিৰত থাকিলে সাধাৰণতে সাপ ধৰাটো গাইডলাইন মতে ভুল কথা, সেইটো এটা আনএথিকেল কথা। চ' ইয়াক ৰেস্কিউটো নহয়, কাৰণ ই নেচাৰেল হেবিটেটত আছে। তথাপিতো মানুহে যিহেতু ভয় খাই আছে, ইয়াক অকণমান ছাইডত এৰি দিওঁ, কাৰণ ই গছজোপাত থকাৰ কাৰণে এই ছাইডতে মানুহ ঘৰ ন, এয়া চ' ভয় খাই আছে। সেইকাৰণে মই হুক আৰু বেগ পাইপ এইবিলাক আনিবলৈ বিকিক কল কৰিছোঁ, বিকি আহক। বিকি অহাৰ পিছত সাপটোক অকণমান ছাইডত এৰি থৈ যাম। বৰ ধুনীয়া সাপ, আকৌ দেখুৱাইছোঁ চাওক। বিকি আহি পাইছিলে, কিন্তু এটা জমনি কথা হ'ল যে মই ফটো তুলি থাকোঁতে সাপটোৱে ভয় খাই তললে নামি গুচি গ'ল, আৰু সাপটো গুচি গ'ল। ভালেই হ'ল বাৰু, কাৰণ এইটো ৰেস্কিউ কৰিবলৈকে দৰকাৰ নাছিল, মানুহবিলাকে ভয় খাই আছিল। ই আহিলে বেচাৰা এনেই মিছামিচিকে, ভালেই হ'ল সাপটো গুচি গ'ল। চ' আমি এতিয়াৰ পৰা যামগৈ, নেক্সট আপোনালোকক এটা নতুন জেগাত লগ পাই আছোঁ, চাই থাকক ভিডিঅ'টো। কালি ৰাতি আমি সুনীত আৰু মই গুৱাহাটীৰ কাৰণে বাছত উঠি দিলোঁ বিহপুৰীয়াৰ পৰা, আৰু আজি পুৱা আহি গুৱাহাটী পালোহি। গুৱাহাটী পায়েই ডাইৰেক্ট আহিছোঁ দিছপুৰত, যিখন নিৰ্মীয়মান উৰণীয়া সেতু, তাৰ কাম চলি আছে। সেই কাম চলি থকা ফ্লাইঅভাৰ ব্ৰিজখনলৈকে আহিছোঁ, কাৰণ এই ব্ৰিজখনত টীম লিভিং আৰ্ট প্ৰমুখ্যে নীলিম দাকে প্ৰমুখ্য কৰি অসমৰ বহু ঠাইৰ আৰ্টিষ্ট জড়িত হৈ আছে, আৰু ইয়াৰ ব্ৰিজখনৰ কেওকাষৰ দেৱালবিলাকত ৰং সানি আছে। আৰু সেই তাকে চাবলৈ যাওঁ, নীলিম দাক লগ কৰোঁ আৰু চাওঁ ক'ত কি কাম চলি আছে। আহক নীলিম দা, গুড মৰ্ণিং। গুড মৰ্ণিং অৰ্পণ। নকল মোৰ ব্লগক হাই কৈ দিয়া। হাই মিফতাহুল, মোৰ ব্লগক হাই কৈ দিয়া।
নিলিম দা কেনেকুৱা লাগিছে প্ৰজেক্ট অসম কৰি কিবা এটা কৈ দিয়ক মোৰ চেনেলটোত ফিলটো কেনেকুৱা প্ৰজেক্ট ভাল লাগিলে তুমি আহিলা ফিলটো এনেকুৱা আৰু মানে বহুত কম সময়ৰ ভিতৰত বহুতখিনি কৰিবলগীয়া হৈছে আৰু এটা আমাৰ ডাঙৰ টীম আছে গোটেই টীমৰ মেম্বাৰকেইটাও দেখাই দিবা যাক যোন যোন বৰ্তমান উপস্থিত আছে মই দেখুৱাইছোঁ দেখুৱাই দিয়া আৰু বাকী কিছুমানটো শুই আছে চাগে দিনত কাম কৰিব দিনত কৰিব চলি আছে তেনেকৈ ৰাতি অলপ আগত গৈছে আচলতে বেছি দেৰি হোৱা নাই যোৱা দিনটো শুই আকৌ আহিব হ'ব অলপ পিছত যাক যাক কৰোঁ মই কভাৰ কৰিম বাৰু বাকী নে কিমান দিনমান লাগিব আৰু আৰু আমাৰ ওচৰত দুদিন সময় আছে দুদিন কৰিম ঠিক কিছুমান অংশুমান অকে বাৰ্থডে বাৰ্থডে মিজোৰাম মিজোৰাম পৰা আহিছে ফ্ৰম মিজোৰাম আৰু আমাৰ ইয়াত যিহেতু আমাৰ ইয়াত যে ভাৰতৰ বেলেগ বেলেগ ষ্টেটৰ কালচাৰেল এলিমেণ্টছবোৰ দেখুৱাই কিবা কিবি এটা মানে কৰা হৈছে তাৰে মিজো পাৰ্টটো মিজোৰাম ষ্টেটটো বাৰ্থডে আঁকিছে অ'কে আৰু তেখেতে চ' থেংক ইউ বাৰ্থডে অ'কে চ' অসমৰ বহুত আৰ্টিষ্ট জড়িত হৈ আছে সকলোকে হয়তো মই লগ নাপাম কাৰণ কিছুমান দিনত শুইছে ৰাতি কাম কৰিছে কিছুমানে ৰাতি শুইছে দিনত কাম কৰিছে যাক যাক পাইছোঁ মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ বহুতক মই চিনিও নাপাওঁ কিন্তু এই ভিডিঅ'টোৰ থ্ৰুৱেদি মোৰ ব্লগটোৰ থ্ৰুৱেদি ইয়াত জড়িত থকা প্ৰত্যেকজন আৰ্টিষ্টক মই মোৰ পাৰ্চনেলি ধন্যবাদ জ্ঞাপন কৰিছোঁ এনে এটা সুন্দৰ কাম কৰাৰ বাবে অসমৰ জৈৱ বৈচিত্ৰতাক আপোনালোকে বৰ সুন্দৰভাৱে উপস্থাপন কৰিছে লগতে গোটেই ভাৰতীয় সংস্কৃতিক এখন ফ্লাইঅভাৰত এনেদৰে ফ্লাইঅভাৰৰ মাজৰ দেৱালত ইমান ধুনীয়াকৈ সুন্দৰভাৱে উপস্থাপন কৰিছে মাইণ্ড ব্লোয়িং বহুত ভাল লাগিছে ছিৰিয়াছলি আৰু দেখুৱাই দেখুৱাই শেষ কৰিব পৰা নাই ইমান দীঘল ইমান আৰ্ট একেলগে আপোনালোকেও সময় পালে আহি চাব মষ্ট প্ৰবেবলি এইটো ৰাস্তাত খোজকাঢ়িবলৈ দিব নে নিদিব নাজানো যেতিয়া গাড়ী দি পাৰ হৈ যাব আফটাৰ অ'পেনিং অ'পেন কৰাৰ পিছত যেতিয়া গাড়ী দি খোজ গাড়ী দি যাব গাড়ী খিৰিকীৰে উপভোগ কৰিব পাৰিব এই দৃশ্য ভাল পাব আপোনালোকে পুরা পেইন্টরে লোডেড পুরা ফুল গতিত কাম চলি আছে চক সব ফলে পেইন্ট এজন ভাগৰুৱা শিল্পী কিমান কষ্টৰে ৰাতিটো কাম কৰি এতিয়া ভাগৰি পৰিছে শুই থাকা হ'ব সেই চিটটো বেকা কৰি লোৱা দেৱালখনৰ একাষে গোটেই ভাৰতীয় সংস্কৃতিটো দাঙি ধৰা হৈছে আৰু একাষে গোটেই অসমৰ জীৱ বৈচিত্ৰ অৰ্থাৎ ৱাইল্ড লাইফটোক সামৰি এই গোটেই পেইণ্টিংখিনি কৰি থকা হৈছে যথেষ্ট ভাল লাগিছে আহি আপোনালোকে চাফ চিকুণ কৰি ৰাখিব জেগাডোখৰ নিপিকাব সেইটো অনুৰোধ জনাম ইয়াত কাৰণ আৰ্টিষ্টবিলাকে দিন ৰাতি একাকাৰ কৰি বহুত কষ্ট কৰি কাম কৰি আছে সেয়া আপোনালোকে দেখা পাইছে কিমান এখন দীঘল ব্ৰিজ তাকো সোঁফাল দি গৈ আকৌ বাওঁফাল দি এনেকৈ মুঠতে টোটেল তিনিআলি এটাও আছে যথেষ্ট এটা দীঘল এৰিয়া গতিকে এই গোটেই দীঘল এৰিয়াটো কভাৰ কৰোঁতে যথেষ্ট কষ্ট হৈছে অসমৰ বহুত আৰ্টিষ্ট জড়িত হৈ আছে ইয়াত গতিকে তেওঁলোকৰ এই কষ্ট যাতে সাৰ্থক হয় তাৰ বাবে আপোনালোকে অকণমান চাফ চিকুণ কৰি ৰাখিব
সেয়া আপোনালোকক দেওয়ালত থকা জৈব বৈচিত্র্যতা দেখালো এটা প্রাকৃতিক পরিবেশের মাজৰ পৰা জৈব বৈচিত্র্যতা দেখাম গুৱাহাটীলৈ আহিছো যেতিয়া নেক্সট ব্লকটো ধামাকা হ'ব গৈ আছো এনেকুৱা প্রাকৃতিক পরিবেশের মাজলৈ যোৰ পৰা মই মেমেলস বিভিন্ন ধরনের বার্ড স্পেসিস যদি পাৰো চেষ্টা করিম দেখাব কারণে আপোনালোকক এটা মঞ্জিত আহি গল মঞ্জিত গুৱাহাটীতে আছিলে মঞ্জিতে আমাক পিক আপ কৰিলে সুনীতকে মোকে আর আজির এই ব্লকটো ইমানতে সামৰণি মাৰিছো নেক্সট ব্লকটো অতি সোনকালে আহি আছে যদিহে কন্টেন্টবিলাক চাই ভাল পাইছে তেনেহলে চ্যানেলটো সাবস্ক্রাইব কৰিব আৰু লাইক কৰিব আমি দেখা নাপাম নহয় ভাবি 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 ভ